এইবার খিলঞ্জিয়ার ভূমি বেদখল সন্দেহজনক নাগরিকৰ। দৰঙৰ দুই নং ধৰিয়াখাইটি চাপৰিত বেদখল। নিশাটোৰ ভিতৰতে সাজিলে অসংখ্য জুপুৰি। 352 বিঘা ভূমিত বেদখলকাৰীৰ দপদপনি। মঙলদৈ বিধানসভা সমষ্টিত সন্দেহজনক নাগৰিকৰ আগ্ৰাসনৰ ভয়াৱহ দৃশ্যবন্দী কেমেৰাত। এবিঘা দুবিঘা নহয়, 352 বিঘা খিলঞ্জিয়াৰ ভূমিত নিশাটোৰ ভিতৰতে ঘৰ সাজি বেদখল কৰিলে সন্দেহজনক নাগৰিকে। আমাৰ দেউতাহঁতৰ মাটি, দেউতাহঁতে বহু বছৰ খেতি কৰিলে। এইটো 2 নম্বৰ ধৰিয়াখাতি, তাৰমানে দৰং জিলাৰ মঙলদৈ সমষ্টি, এই 2 নম্বৰ ধৰিয়াখাতিত। এনে আমি মানুহ হ'লোঁ নিজ ৰঙা মাটিৰ। তাৰপিছত অচিনাক্ত ব্যক্তি আকৌ পুনৰ তাৰমানে আহি তাতে দখল কৰিলে। এতিয়া আমি খেদিব পৰা নাই, তেওঁলোকে উচ্ছেদ কৰিব নোৱাৰোঁ। তেওঁলোকে বহুত জ্বালা কৰি আছে আমাক। 64টা পৰিয়ালে আবণ্টন পাইছিল 1971 চনতেই। আবণ্টন পোৱাৰ পিছৰে পৰা এইসকল থলুৱাই কৃষি কৰ্ম কৰি আহিছিল এই ভূমিত। ম্যাদী বত্তা আছে আমাৰ সম্পূৰ্ণ, তাৰমানে ডকুমেণ্টছ আছে। আমাৰ খাজনা বত্তা দিয়া ৰচিদ ফচিদ চব আছে। এতিয়াও মাটি আমাৰ 350 বিঘা আছিল, না 350 বিঘা। মানুহ আছিলে আমি 46 ঘৰ। পিছে হঠাতে হেনো আলী আকবৰ নামৰ দেৱানীয়ে বিক্ৰী কৰিলে এওঁলোকৰ নামত আবণ্টিত ম্যাদী মাটি। দম তেওঁলোকৰ দম, তাৰমানে নাই নহয় এতিয়া আমাৰ মাটি, আমাক দেৱানীগুলাই মাটি দিছে না এইবুলি কয়। আলী আকবৰে দেৱানীয়ে দিছে মাটি। আলী আকবৰ তাৰমানে আগৰ অৰিজিনেলি মানুহ আছিলে কোবাৰ ওপৰ ছাইডৰ, তাৰমানে ইয়াতে ক'ত বাসস্থান কৰি আছিলে। এতিয়া দৰঙৰ উপায়ুক্তৰ কাষ চাপিছে ন্যায় বিচাৰি, দাবী তুলিছে আকবৰ আলীৰ শাস্তিৰ। টকা পালে নহয়, আমাৰ মাটি বিক্ৰী কৰি টকা পালে। কাগজত একে ওকে আছে, ওকে আছে, আমি ছাৰৰ ওচৰত দি দিছোঁ, চব আছে, সকলো আছে। আমাৰ মাটিটো উদ্ধাৰ কৰি দিব লাগে। আমি প্ৰশাসনৰ ওচৰত আহিছোঁ, ডি চি ছাৰৰ ওচৰত আহিছোঁ। মঙলদৈৰ পৰা ঋষিপদ চহৰীয়া, DY365।